ইনভেষ্টমেন্ট সদায় লং টাৰ্মৰ কাৰণে হয় শৰ্ট টাৰ্মৰ কাৰণে ট্ৰেডিং হয় ট্ৰেডিংৰ ভিতৰতে পজিশনাল ট্ৰেড আছে সুইং ট্ৰেডিং আছে এই সকলোবিলাক শৰ্ট টাৰ্মৰ ভিতৰত পৰি গল আৰু লং টাৰ্ম ভিতৰত হৈ গল কি ইনভেষ্টমেন্ট আৰু ইনভেষ্টমেন্ট আমি সেইখিনি পইচাহে ইনভেষ্টমেন্ট কৰিব লাগে যিখিনি পইচা আমাৰ ৰাহি হোৱাৰো 10% বা 20% আগতে বন্ধুসকল আমি ইনভেষ্টিংৰ ভিডিঅত আলোচনা কৰিছিলো ইনভেষ্টিং সিৰিজৰ যে আপোনাৰ যদি ইনকাম 5 লাখ টকা তাৰে যদি আপুনি 1 লাখ টকা ৰাহি কৰিব পাৰে এবছৰত সেই ৰাহিৰ 1 লাখ টকাৰ 10 বা 20% হে আপুনি ইনভেষ্ট কৰিব লাগে যিটো পইচা আপোনাৰ দৈনন্দিন জীৱনৰ যি চলাফুৱাৰ ক্ষেত্ৰত কোনো বাধা হ'ব নোৱাৰে গতিকে প্ৰথম কথা বন্ধুসকল যদি আপোনালোকে ইনভেষ্টমেন্ট কৰিব বিচাৰে তেনে ধৰণৰ মূলধন দি পেলাই তেনে ধৰণৰ পইচা দি যিটো পইচা আপোনাৰ দৈনন্দিন জীৱনৰ লগত সম্পৰ্ক নাথাকে সি যদি আপোনাৰ লসু হৈ যায় তেতিয়া হলো আপোনাক একো এফেক্ট কৰিব নোৱাৰে তেনে ক্ষেত্ৰত বন্ধুসকল মই ভাবো যে সেই ইনভেষ্টমেন্টৰ ষ্টপ লছৰ কোনো প্ৰয়োজন নাথাকে আৰু যদি আপুনি পজিশনাল ট্ৰেড কৰিব পাৰে ইতিমধ্যে বন্ধুসকল আপোনালোকে আই বটমত পাব মই পজিশনাল ট্ৰেড কেনেকৈ কৰে মুভিং এভাৰেজ ব্যৱহাৰ কৰি তাৰ বিষয়ে এটা বনাই থৈছো ভিডিও আপোনালোকে সেই ভিডিওটো চাই ল'ব তেতিয়া হলে গম পাব যে পজিশনাল ট্ৰেড কি পজিশনাল ট্ৰেডটো আপোনাৰ এবছৰৰ পৰা 5 বছৰলৈকে পজিশনাল ট্ৰেড কৰিব পাৰে বা কোনোবা ষ্টক কেতিয়াবা কি হয় 10 বছৰলৈকে আপ ট্ৰেন্ডত থাকে যেতিয়ালৈকে সি উইকলি সুইং ব্ৰেক নকৰে বা মান্থলি সুইং ব্ৰেক নকৰে তেনে ধৰণৰ নিয়ম আছে সেই নিয়মসমূহ পালন কৰি পেলাই আপোনালোকে কি কৰিব পাৰে পজিশনাল ট্ৰেড কৰিব পাৰে পজিশনাল ট্ৰেডত ষ্টপ লছ থাকে ইনভেষ্টিংত আমাৰ কেতিয়াও ষ্টপ লছ নাথাকে বা আমাৰ টাৰ্গেটো নাথাকে কোম্পানীটো যিমানে গ্ৰো কৰিব আমাৰ সিমানে প্ৰফিট হ'ব কোম্পানীয়ে যিমান লছ হ'ব আমাৰো সিমানে লছ হ'ব বন্ধুসকল ষ্টক ইনভেষ্টমেন্টৰ ক্ষেত্ৰত আমি কেইটামান কথা গুৰুত্ব দিবই লাগিব তাৰ ভিতৰতে কেইটামান গুৰুত্বপূৰ্ণ দিশ এনে ধৰণৰ যে ডিভিডেন্ড আমি সেই ষ্টকটোৱে ডিভিডেন্ড দিয়ে নে নিদিয়ে সেইটো আমি চাব লাগিব বা ডিভিডেন্ডৰ পাৰ্চেন্টেজ কিমান সেইটো আমি চোৱাটো বহুত দৰকাৰ ইয়াৰ ভিতৰত বন্ধুসকল ডিভিডেন্ড তিনি প্ৰকাৰ আছে কেছ ডিভিডেন্ড শেয়াৰ ডিভিডেন্ড তাক বোনাছ বুলি কোৱা হয় বা স্প্লিট কেছ ডিভিডেন্ড মানে হৈছে কোম্পানীটোৰ 3 মাহৰ মূৰে বা তেওঁলোকৰ যিটো ৰুল আছে ৰুল মতে যেতিয়া তেওঁলোকৰ হিসাব বহে সেই হিসাবত যেতিয়া প্ৰফিট হয় তেতিয়া আমি যিহেতু সেই কোম্পানীটোৰ ইনভেষ্টৰ মানে সেই কোম্পানীটোৰ অংশ আমাৰো আছে আমি শেয়াৰ লৈ থৈছো গতিকে তেওঁলোকে সেই প্ৰফিটৰ এটা অংশ শেয়াৰ হোল্ডাৰ সমূহক কেছ প্ৰদান কৰে মানে কেছ হিচাপে দিয়ে নিজৰ একাউণ্টলৈ পঠাই দিয়ে পাৰ শেয়াৰত 1 টকা দিব পাৰে কোনোবাই 50 টকা দিব পাৰে সেইটো কোম্পানীটোৰ প্ৰফিটৰ ওপৰত নিৰ্ভৰ কৰে আৰু সেইটো কয় কেছ ডিভিডেন্ড যদি 5 টকাকে থাকে আপোনাৰ যদি 100 শেয়াৰ আছে তেতিয়া হলে আপুনি 500 টকা পাব আপোনাৰ ডাইৰেক্ট একাউণ্টত আহিব সেইটো কোনো আপোনালোকৰ ষ্টকত ইনভেষ্টমেন্টৰ ক্ষেত্ৰত কথা নাই আপোনাৰ যিটো একাউণ্ট নম্বৰটা দিয়া থাকে সেই একাউণ্ট নম্বৰ ডাইৰেক্টলি সোমাই যাব সেইটো হৈছে কেছ ডিভিডেন্ড আৰু ইয়াৰ পিছতে আহি গল শেয়াৰ ডিভিডেন্ড বা বোনাছ শেয়াৰ ডিভিডেন্ডটো কি হল কোম্পানী সমূহে মাজে আলোচনা কৰে তেওঁলোকৰ যেতিয়া কোম্পানীৰ দামটো বাঢ়ি যায় তো 100 টকা শেয়াৰটো যেতিয়া 1000 টকা হৈ গল বা 2000 টকা হৈ গল তেনে ক্ষেত্ৰত কি হয় ইনভেষ্টৰ ইনভেষ্ট কৰিবৰ কাৰণে কোম্পানীসমূহত কি হয় বহুত দাম হৈ যায় এটা শেয়াৰৰ ভ্যালুটো বাঢ়ি যায় এই ক্ষেত্ৰত তেওঁলোকে আলোচনা কৰিবলৈ কি কয় শেয়াৰসমূহ ভাগ কৰি দিয়ে মানে এটা শেয়াৰক 3 ভাগ কৰি দিয়ে বা 2 ভাগ কৰি দিয়ে তেনেকৈ যেতিয়া ভাগ কৰি দিয়া যাব তেতিয়া হয় শেয়াৰৰ দামটো কমি যায় আৰু নতুন ইনভেষ্টৰ কাৰণে সুবিধা হয় এই ক্ষেত্ৰত 1:2 বা 2:1 1:1 তেনে ধৰণৰ ৰেশিও আছে এটা বন্ধুসকল 1:1 মানে হৈছে কি আপোনাক এটা শেয়াৰৰ বিনিময়ত আৰু এটা শেয়াৰ কোম্পানীৰ ফালৰ পৰা ফ্ৰী দিব যদি আপোনাৰ 100 শেয়াৰ আছে তেতিয়া হলে আপুনি আৰু 100 শেয়াৰ কোম্পানীৰ পৰা পাব মানে 200 শেয়াৰ আপোনাৰ হ'ব আৰু ইয়াৰ পিছতে বন্ধুসকল 1:2 মানে হৈছে কি আপুনি এটা শেয়াৰ দুটা শেয়াৰৰ বিনিময়ত পাব মানে যদি আপোনাৰ দুটা শেয়াৰ আছে তেতিয়া হলে আপোনাৰ তিনটা শেয়াৰ হৈ যাব যদি আপোনাৰ 100 শেয়াৰ থাকে তেতিয়া হলে আৰু কিমান পাব দুটাত এটা পাব মানে আৰু 50টা বাঢ়ি যাব কোম্পানীৰ ফালৰ পৰা পাব তেতিয়া আপোনাৰ শেয়াৰ হৈ যাব 150টা ইয়াতে মন কৰিব যদি 2:1 হয় প্ৰথমতে যদি 2:1 হয় তেতিয়া হ'ব কি এটা শেয়াৰৰ বিনিময়ত আপোনালোকে দুটাকে পাব মানে যে আপোনাৰ এটা ইতিমধ্যে আছে আৰু দুটাকে পাব তেতিয়া কিমান হ'ব আপোনাৰ যদি 100 আছে তেতিয়া হলে আপোনাৰ আৰু 200 বাঢ়ি যাব তেতিয়া 300 হৈ যাব 2:1 গতিকে এনেদৰে কি কৰে শেয়াৰ বিলাক ভাগ কৰে বন্ধুসকল ইয়াৰ পিছতে স্প্লিট হৈছে কি কোম্পানী যিটো ফেস ভ্যালু থাকে প্ৰতিটো কোম্পানীৰে এটা ফেস ভ্যালু থাকে সেই ফেস ভ্যালুক যেতিয়া ডিভাইড কৰে তেতিয়া তাক স্প্লিট বুলি কোৱা হয় যদি এটাৰ ফেস ভ্যালু 10 আছিল সেই 10 টকা ফেস ভ্যালুটো যদি দুভাগ কৰে 5 টকা কৰে তেতিয়া হলে এটা ষ্টক কি হ'ব এটা যদি শেয়াৰ আছে আপোনাৰ সেই শেয়াৰটো দুভাগ হৈ যাব দুটা হৈ যাব যদি সেই 10 টকা যিটো ফেস ভ্যালু থাকে তাক যদি 10 ভাগ কৰে 1 টকা যদি 10 ভাগ কৰে তেতিয়া সেই আপোনাৰ যিটো শেয়াৰ আছে সেই শেয়াৰটো 10টা হৈ যাব এটা শেয়াৰৰ পৰা 10টা হৈ যাব সেইটো কয় স্প্লিট বুলি কয় আৰু যেতিয়া কোম্পানী স্প্লিট দিয়ে তেতিয়া হলে যিমান ভাগ কৰে সিমানটা আপোনাৰ
কি হয় আপোনাৰ শেয়াৰ বাঢ়ি যায় গতিকে ই ঠিক বোনাছৰ সৈতে একেই যেনেকৈ শেয়াৰ বোনাছত কি কৰে বোনাছত আপোনাৰ দুটাৰ ভিতৰত এটা দিব পাৰে যে দুটাৰ বিনিময়ত এটা ফ্ৰী দিছো কেতিয়াবা পাঁচটাৰ বিনিময়ত এটা ফ্ৰী দিব পাৰে আৰু স্প্লিটত কি হয় স্প্লিটত যেতিয়া দুভাগ কৰে তেতিয়া আমি এটা পামেই আৰু যদি তিনি ভাগ কৰে তেতিয়া হলে এটাত আমি তিনটা পাম তেনেদৰে আমি স্প্লিটত পাম গতিকে বন্ধুসকল ষ্টক ইনভেষ্টমেন্টৰ ক্ষেত্ৰত এই তিনটা বস্তুৱে গুৰুত্ব দিয়ে ডিভিডেন্ডে বিশেষকৈ কেছ ডিভিডেন্ড শেয়াৰ ডিভিডেন্ড আৰু স্প্লিট গতিকে বন্ধুসকল আমি এই কনসেপ্টটো ভালদৰে বুজিবৰ কাৰণে আমি এটা ষ্টকৰ উদাহৰণ হিচাপে ল'ব বিচাৰিছো আমি সকলোৱে চিনি পোৱা ষ্টক ONGC আমি ONGC এটা উদাহৰণ লৈ পেলাই আলোচনা কৰিব বিচাৰিছো যে 2000 চনৰ পৰা 2022 চনলৈকে যদি ONGC ত আমি 100 শেয়াৰ থলো হলে তাৰ আমাৰ ৰিটাৰ্ণ কিমান আহিল হলে কেছ ডিভিডেন্ড কিমান আহিল হলে আহক বন্ধুসকল আমি ONGC ওপৰত এটা আলোচনা কৰি চাও বন্ধুসকল ইয়াতে আমি ONGC বোনাছ হিষ্ট্ৰী বুলি যদি ইয়াতে আমি সাৰ্চ কৰো গুগলত তেতিয়া হলে ইয়াতে আমাৰ এটা ওয়েবসাইট আহিব সেই ওয়েবসাইটটো হৈছে trandline.com গতিকে সেই trandline.com যেতিয়া ওয়েবসাইটত আমি যাম তেতিয়া হলে আমি তাতে গুটে বোনাছ হিষ্ট্ৰী চাব পাৰিম যে ONGC বা যিকোনো ষ্টকৰে আপুনি কি চাব পাৰিব বোনাছ হিষ্ট্ৰী চাব পাৰিব ইয়াতে চাওক 4 নম্বৰত আহিছে trandline.com ইয়াত আমি ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে কি হ'ব ইয়াতে আমাৰ গুটে ডিটেইলছ আহিব ইয়াতে আমাৰ যেটো এই অপচনটো আছে কোঅপাৰেট একচন ইয়াতে আপুনি চাব পাৰিব ইয়াত চাওক ইয়াতে ডিভিডেন্ড বোনাছ স্প্লিট মানে ডিভিডেন্ড মানে হৈছে কেছ ডিভিডেন্ড বোনাছ মানে হৈছে শেয়াৰ ডিভিডেন্ড আৰু স্প্লিট মানে তো গম পাইছে যে যেতিয়া কোম্পানী সময় স্প্লিট দিয়ে এতিয়া আমি চাও স্প্লিট ONGC স্প্লিট কেতিয়া দিছে এটা যদি আমি চাবলৈ যাও ONGC স্প্লিট দিছিলে চাওক এটো ওল্ড ফেস ভ্যালু আছিল 10 টকা আৰু নিউ ফেস ভ্যালু 5 টকা কৰিলে মানে 2011 চনৰ 9 ফেব্ৰুৱাৰীত মানে যদি আপোনাৰ এটা শেয়াৰ আছিল তেতিয়া হলে আপুনি কি হল আপোনাৰ শেয়াৰটো দুভাগ হৈ গল দুটা শেয়াৰ পালে মানে 1:1 হৈ গল এতিয়া আমি চাও বোনাছ কেতিয়া দিলে বোনাছটোত ক্লিক কৰিলো ইয়াতে চাওক 2006 চনতে বোনাছ দিছিল 1:2 মানে দুটা শেয়াৰৰ বিনিময়ত এটা শেয়াৰ ফ্ৰী দিছিল কোম্পানীৰ ফালৰ পৰা যদি আপোনাৰ দুটা আছিল তেতিয়া আপোনাৰ তিনটা হৈছিল ইয়াৰ পিছতে এটো হৈছে 2011 চনৰ 9 ফেব্ৰুৱাৰী এটো বোনাছ হিচাপে নহয় এটো স্প্লিটটোৱে ইয়াতে দি থোৱা আছে ইয়াৰ পিছতে আকৌ দিছিল 2016 চনত 1:2 একে দুটাত এটা ফ্ৰী দিছিল এটো হৈছে আমাৰ বোনাছ হিষ্ট্ৰী তাৰ পিছত বন্ধুসকল ইয়াতে যদি আমি ডিভিডেন্ড সিলেক্ট কৰো তেতিয়া হলে ইয়াত আমি কেছ ডিভিডেন্ড চাব পাৰিম ইয়াতে চাওক 2022 চনত ৰিসেন্ট দিছিল 1 টকা 75 পইচা ফেব্ৰুৱাৰী 22 তাৰিখে ইয়াৰ পিছত যদি আমি গুটে হিষ্ট্ৰী চাবলৈ যাও তেতিয়া হলে চাওক 2000 চনৰ পৰা ইয়াতে নাই 00 হৈ আছে ডাটা নাই 2003 চনৰ পৰা দিছিল চাওক এটাত 17 টকা 13 টকা 14 টকা এনেদৰে কি কৰিছিল ইয়াতে ডিভিডেন্ড দিছিল এটা শেয়াৰৰ বিনিময়ত ইমান টকা একাউণ্টত সোমাই গৈছিল গতিকে এই 2003 চনৰ পৰা গুটে ডাটা ইয়াতে আছে ইয়াতে বন্ধুসকল গুটে হিষ্ট্ৰী আছে গতিকে ইয়াত আপোনালোকে চাই লব পাৰিব কেনেদৰে চাব লাগে মই ইতিমধ্যে কৈছোৱে আমি ইয়াতে কেনেদৰে আলোচনা কৰিম যে আমি যেতিয়ালৈকে স্প্লিট দিয়া নাই কাৰণ ইয়াতে চাওক 2003 চনৰ পৰা আমাৰ আৰম্ভ হৈছিল গতিকে 2003 চনৰ পিছৰ পৰা যেতিয়া আমাৰ কি হ'ব 2003 চনৰ পৰা 2006 চনলৈকে একেটাই থাকিব যদি 100টা ষ্টক আছে তেতিয়া হলে 100টাই থাকিব কিন্তু 2006 চনৰ অক্টোবৰৰ পৰা সেই 100টা ষ্টক কি হৈ যাব 150টা হৈ যাব গতিকে সেইখিনি পৰা আমাৰ আকৌ বেলেগ হিচাপ হ'ব 2006 পৰা 2011 লৈকে কাৰণ হেতুত আপোনাৰ 150টা ষ্টকত আপোনাৰ কেছ ডিভিডেন্ড সোমাব শেয়াৰ হিচাপত তাৰ পিছত আকৌ 2011ত কি হৈ যাব 2011ত সেই 150টো হৈ যাবগে আপোনাৰ আকৌ 150 কোম্পানী পা দিব 300 হৈ যাব 2011 পৰা 2016 লৈকে আকৌ আমি 300 শেয়াৰ হিচাপত আমি হিচাপ কৰিব লাগিব তাৰ পিছত আকৌ 2016 পৰা 2022 লৈকে হৈ যাব 300 আৰু ইফালে তাৰ 50% 150 450 ষ্টক হৈ যাব মানে 2000 চনত যাৰ 100টা শেয়াৰ আছিল হি গৈ পেলে আমাৰ 2022 চনত এতিয়া 450 হৈ আছে অটোমেটিক বাঢ়ি গল আমাৰ কেনেকে বাঢ়ি গল শেয়াৰ ডিভিডেন্ড হিচাপত বাঢ়ি গল আমাৰ বোনাছ হিচাপত যেটো শেয়াৰ ডিভিডেন্ড গতিকে আহক বন্ধুসকল এতিয়া আমি একেবাৰে থুলমূলকে জানিব বিচাৰো যে আপুনি 100 শেয়াৰ যদি ইনভেষ্ট কৰা হলে তাৰ পৰা আপুনি কিমান প্ৰফিটেবল হলে বন্ধুসকল 2000 চনত ONGC প্ৰাইস আছিল মাত্ৰ 26 টকা সেই হিচাপত যদি আমি 100 শেয়াৰত ইনভেষ্ট কৰিছিলো 2000 চনত তেতিয়া হলে আমাৰ ইনভেষ্টমেন্ট আছিল মাত্ৰ 2600 টকা আৰু বন্ধুসকল ইয়াৰ পিছত 2000 চনৰ পৰা 2006 চনত বোনাছ দিছিলে 1:2 গতিকে আমি কি কৰিম 2000 চনৰ পৰা 2006 লৈকে আমাৰ কিমান কেছ ডিভিডেন্ড দিছে
ইতিমধ্যে আপোনালোকক দেখালো মই ইয়াতে কেনেদৰে চাব লাগে তাৰ পৰা আমি গুটেখিনি টোটাল কৰি পেলাই লৈছো যাতে আপোনালোকক দেখাবলৈ সুবিধা হয় 2000 to 2006 চনলৈকে পাৰ শেয়াৰত 139 টকা ডিভিডেন্ড দিছিলে গতিকে 139 টকা যদি ডিভিডেন্ড হয় তেতিয়াহলে আমাৰ 100 শেয়াৰ আছিল আমি টোটাল পালো 13900 টকা কেছ ডিভিডেন্ড পালো আমাৰ একাউণ্টত ইতিমধ্যে বন্ধুসকল আমাৰ 2600 টকা ইনভেষ্টমেন্ট আছিল আৰু আমি 2000 পৰা 2006 চনলৈকে 6 বছৰৰ ভিতৰত আমি 13900 টকা একাউণ্টত আমি ডিভিডেন্ড হিচাপে পাই গলো কেছ ডিভিডেন্ড ইয়াক আমি ৰিটাৰ্ণ আকৌ ইনভেষ্টমেন্টটো কৰিব পাৰো তেতিয়া ইয়াৰ পৰা ভাল ৰিটাৰ্ণ আহিব তেনেকৈ কৰিলে আমাৰ বহুত ৰিটাৰ্ণ হ'ব কিন্তু আমি হেতু অংক কৰা নাই আমি ইয়াত খালি সিধাসিধি কৰিছো যে একাউণ্টত যেটো সোমাইছে হেতু আমি আকৌ ইয়াতে ইনভেষ্টমেন্ট কৰা নাই ডাইৰেক্ট একাউণ্টত সোমাটো আমি নিজৰ কাৰণে ব্যৱহাৰ কৰিছো গতিকে 2000 পৰা 2006 চনলৈকে হৈ গল আপোনাৰ 13900 টকা তাৰ পিছতে কি কৰিলে বোনাস দিলে 1:2 আমাৰ 100টা শেয়াৰ আছিল যেহেতু 1:2 হিচাপত কি হ'ব আমাৰ 50% শেয়াৰ বাঢ়ি যাব গতিকে আমাৰ শেয়াৰ হৈ গলগে 150টা আৰু 2006 চনৰ পৰা আকৌ 2011 চনলৈকে আমাৰ কিমান হল 160 টকাকে দিলে পাৰ শেয়াৰত কেছ ডিভিডেন্ড গতিকে 160 টকা পূৰণ 150 টকা ইয়াৰ পিছত আমি 24000 টকা আকৌ পালো 2006 পৰা 2011 লৈকে আমি কেছ ডিভিডেন্ড ইয়াৰ পিছত আকৌ আমাৰ 2011 চনত কি কৰিলে 2011 চনত 1:1 যেটা আমাৰ স্প্লিট আছিল 2011 চনত আমাৰ স্প্লিট দিলে 1:1 মানে আমাৰ এটা শেয়াৰ ফ্ৰী দিলে গতিকে আমাৰ এতিয়ালৈকে আছিল 150টা শেয়াৰ 150টা লগত আৰু 150টা যোগ হৈ গল তেতিয়া আমাৰ 300 শেয়াৰ হৈ গল 2011 চনৰ পৰা আমাৰ 300 শেয়াৰ হৈ গল যেটো আমাৰ 2000 চনত 100 শেয়াৰ আছিল গতিকে এতিয়া কি হ'ব এতিয়া 2011 ৰ পৰা 2016 লৈকে আমাৰ পাৰ শেয়াৰত কিমান দিলে কেছ ডিভিডেন্ড 52 টকা গতিকে 52 পূৰণ 300 আমি পাই গলো 15600 টকা কেছ ডিভিডেন্ড আমাৰ একাউণ্টত ইয়াৰ পিছত 2016 চনত আকৌ দিলে আমাৰ 1:2 বোনাস সেই হিচাপত আমাৰ কিমান হৈ গল 300 আমাৰ শেয়াৰ আছিল তাৰ 50% দি দিলে 150 300 যোগ 150 হৈ গলগে 450 এতিয়া আমাৰ কি হ'ব 2016 পৰা 2022 লৈকে আমাৰ যেটো হিসাব আছে তাত আমাৰ দিলে মাত্ৰ 32.5 টকা মানে 32.5 টকা আমাৰ কেছ ডিভিডেন্ড দিলে হেতুক যদি আমি 450 এ পূৰণ কৰো 14650 আমি টোটাল কেছ ডিভিডেন্ড পালো গুটেখিনি যদি আমি কেছ ডিভিডেন্ড হিসাব কৰো আমি টোটাল কেছ ডিভিডেন্ড পালো কিমান 68125 টকা আমাৰ একাউণ্টত ডাইৰেক্টলি খুমাল আমি তাক উলুটা আকৌ ইনভেষ্ট কৰা নাই যদি আমি উলুটা ইনভেষ্ট কৰিলো হয় তেতিয়া হলে ইয়াৰ পৰা আমি আকৌ বেলেগকে আমি কি পালো হলে ডিভিডেন্ড পালো হলে আৰু ইয়াৰ পিছতে বৰ্তমান সময়ত এতিয়া কিমান চলি আছে ONGC প্ৰাইস চলি আছে 131 টকা আৰু আমাৰ 2000 চনত যেটো 100 শেয়াৰ আছিল এতিয়া সেই 100 শেয়াৰটো ডিভিডেন্ড পাই পেলাই আমাৰ বাঢ়ি পেলাই কিমান হল 450 হল গতিকে আমি 450 শেয়াৰ লগত যদি আমি 131 টকাকে পূৰণ কৰো তেতিয়া হলে আমাৰ কিমান হ'ব 58950 টকা গতিকে আমাৰ বৰ্তমান যেটো 2600 টকা আমাৰ ইনভেষ্টমেন্ট আছিল সেই 2600 টকাটো ডাইৰেক্টলি এতিয়া বৰ্তমান সময়ত আমাৰ 58950 টকা হৈ আছে আৰু আমাৰ যিখিনি একাউণ্টত সোমাল ইনডাইৰেক্টলি আমাৰ ডিভিডেন্ড হিচাপে আৰু হেতু আমাৰ হৈ গলগে 68125 টকা যদি আমি দুইটা যোগ কৰো যে একাউণ্টত সোমা যেটো পইচা আৰু বৰ্তমান যেটো ভ্যালু আছে তেতিয়া যদি আমি দুইটা যোগ কৰো তেতিয়া হ'ব 127075 টকা গতিকে আমি 2600 টকা ইনভেষ্ট কৰিছিল মাত্ৰ 2600 টকাৰ পৰা হিসাব কৰিবলৈ গলে 5000% পাৰ হৈ যাব গতিকে ইনভেষ্টমেন্ট এনেদৰে কৰা হয় আৰু ইনভেষ্টমেন্টৰ পৰা এনেদৰে প্ৰফিটেবল হোৱা যায় আজিৰ এই ভিডিওটোৰ জৰিয়তে আমি ইনভেষ্টমেন্ট কেনেদৰে কৰা হয় আৰু ইনভেষ্টমেন্টৰ প্ৰফিট কি কেনেদৰে ইনভেষ্টমেন্টৰ পৰা ৰিটাৰ্ণ পোৱা যায় এই বিষয়ে আলোচনা কৰিলো আশা কৰিম বন্ধুসকল ভিডিওটোৰ পৰা আপোনালোক উপকৃত হ'ব ভৱিষ্যতে আকৌ নতুন ভিডিও লগ পাম ধন্যবাদ